এটা ভগবানে মোক আক্রান্ত করা নাই, এটা ভগবানক মরার পিছত লগ পালে খুঁজব যদি কেতিয়াবা যদি লগ পাওয়ার সৌভাগ্য হয় মৃত্যুর পিছত খুঁজব যে ভগবান আপুনি বহুতখিনি মানুহে মই মরাটো বিচাৰিছে আপুনি মোক কিয় মারি দিয়া নাই, হয় নহয়? এতিয়া আপুনি এজন সাংবাদিক, আপুনি মই আপোনাক ওলোটাকৈ খুঁজিছো আপুনি কিয় আক্রান্ত হোৱা নাই, ইমান দিন কিয় ঘূৰা নাই? আপুনি একদম কোনো ধৰণৰ মাস্ক নিপিন্ধাকৈ মানুহৰ লগত ওচৰা ওচৰি আছে। আপোনালোকৰ মালিকবিলাকক ক'ব যে মানুহ পাশবিক হ'ব নাপায়, যেতিয়া পাশবিক মানুহৰ হয় তেতিয়া বেয়া হয়। মানুহৰ অসুখ হোৱাটো কোনোবাই কামনা কৰে নেকি? দহজনৰ কেঞ্চাৰ হয়, এতিয়া এঘাৰ নম্বৰজনক আপুনি লগ পাই সুধিব নেকি যে আপোনাৰ কিয় কেঞ্চাৰ নহ'ল এই দহজনৰ যে হ'ল, আপোনাৰ দেউতাৰ যে কেঞ্চাৰ হ'ল আপোনাৰ কিয় হোৱা নাই? এনেকৈ প্ৰশ্ন কৰি সাংবাদিকতাৰ মহান বৃত্তিটো কিয় তললৈকে লৈ যায়, হয় নহয়?